That's good. That's good. The mirror is here. Wait, wait, wait. No. আমি মানে এটা এফালে ওলাবলৈ লৈছোঁ, এইবিলাক চব ছানগ্লাছ ছানগ্লাছ লগাই লৈছোঁ। ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব, আজি ভিডিঅ'টো পুৰা ধামাকা হ'বলৈ গৈ আছে, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। আৰু এয়া মা হেৰি জোতা পিন্ধিবলৈ লৈছে, ওলাই মেলি আহি অলপ দূৰ ঘৰৰ পৰা আহিলোঁ আৰু বেটাইহে ভিডিঅ'টো আৰম্ভ কৰি থৈছে। আৰু এতিয়া আহি আমি চেপন পাইছোঁহি, তাৰপিছত এতিয়া গৈ থাকিম আৰু। এতিয়া মানে ইয়াতে ৰৈছোঁ, এওঁ কিবা এটা লৈছে, তাৰপিছতে লাহেকৈ গৈ থাকিম। ভিডিঅ'টো চাই থাকক আৰু ক'ত যাম গম পাই পাব সেইকলৈকে ভিডিঅ'টো চাই থাকক। তেনেহ'লে ব'লক আজি আমাৰ লগতে শিৱসাগৰখন ফুৰি আহিব আপোনালোকে। আৰু আজি শিৱসাগৰ ক'ত যাম, কিয় যাম, সকলোখিনি গম পাব ভিডিঅ'টো শেষলৈকে চাই যাওক। গাড়ীত গৈ থাকোঁতে মোৰ এটা বেয়া অভ্যাস মানে কি, সৰু ল'ৰা নিচিনাকৈ প্ৰায় সকলোৱে হয়তো, আৰু যদি কাৰোবাৰ এনেকুৱা হয় জনাবচোন, কিবা এটা মানে খাই গ'লে ভাল লাগে, কিবা এটা খাই খাই গৈ থাকিলে এনেই গৈ ভাল লাগে, নহ'লে এনেই আমনি লাগে। কিবা অকণমান দূৰ মানে ধৰক এঘণ্টা দুঘণ্টা বাট ক'ৰবাত গ'লে কিবা এটা খাই খাই গৈ থাকিলে ভাল লাগে, আৰু সেইটো অভ্যাস মানে মোৰ আগৰ পৰাই আছে। আৰু এতিয়াও বেটা বাৰু সৰুতে তেনেকুৱা নাছিলে যে আজিকালিহে সি মানে ইটো সিটো খাওঁ হয় সৰুতে যে একো আমাৰ সি দিগদাৰে নকয়, মানে মোৰহে কিবা এটা খাওঁ লাগে। আৰু এতিয়া সেইকাৰণে সি চকলেট আনিলে, সেই চকলেট খাই লৈছোঁ প্ৰথম, তাৰপিছত আৰু কি কি আছে গম পাব, খাই গৈ থাকিম আৰু। তাৰপিছত তেনেকৈ মানে কিবা এটা খাই খাই গৈ থাকিবলৈ মন যায়, ভাল লাগে কিবা এটা খাই গ'লে মানে। আৰু আমি বিশেষকৈ আমি তিনিটা আহিছোঁ, তিনিও কথা পাতিম এনেকুৱা নিচিনা হয়, কিবা এটা খাই গৈ থাকোঁ গোটেই তিনিটাই ভাল লাগে। গাছ আহি পাই আহি গ'লোঁহি গৌৰীসাগৰ টাউন। আৰু ইয়াতে টাউনতে আচলতে মাহীহঁতৰ ঘৰ, মাহীহঁতৰ ঘৰত সোমালোঁ, তাত চাহ তাহ খাই মেলি অলপ দেৰি মানে বহিলোঁ, কথা বতৰা পাতি মেলি এতিয়া আকৌ আহিছোঁ সিহঁতৰ ঘৰলৈ বুলি মানে ওলাই দিলোঁ মাহীহঁতৰ ঘৰৰ পৰা। সেই হ'লহি আৰু সন্ধিয়া লাগি গ'ল, তাৰপিছত এতিয়া তাত গৈ আপোনালোকক দেখাম কিমানখন কি বাৰু ভিডিঅ'কৈ, ভিডিঅ'টো চাই থাকোঁ সেইফালেকে। এতিয়া পামগৈ আৰু অলপ দেৰি আছে। নমস্কাৰ, মই এতিয়া আপোনালোকৰ ওচৰত অকণমান গগনা বজাই দেখুৱাম, বাৰু ভালদৰে নাজানো, যদি কিবা ভুল হয় ক্ষমা কৰি দিব। এইডোখৰলৈকে মই বজাব জানো, আৰু সেই মামীকো আজি আহিছে যিহেতু মামী, আৰু এটা বজাই দিয়া, আৰু এটা বজাই দিয়া, সেয়ে মই অকণমান বজাই দেখুৱালোঁ আপোনালোকৰ তাত মামী অকণমান ভিডিঅ' কৰোঁ বুলি ক'লে। তুমি যে এতিয়া বজালা, কিবা গান বজাইছিলা নে কি বজাইছিলা? বজাইছিলোঁ অকণমান, মানে কিবা যোজনা বজাইছিলা নেকি? নহয়, এইটো তিতিয়ং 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 তিতিয়ং, সেইটো বজাইছিলোঁ মই, সেইটো চাপৰ। জনাই নজনাই আমাৰ ছোৱালীজনীয়ে বজাই দেখুৱাইছে দেই। আপোনালোকক শিকিব মন আছে যে শিৱসাগৰ ইয়াৰে আমাৰ ভণ্টিৰ ওচৰত শিকিব পাৰিব হয়নে? শিকি আছোঁ বুলি আৰু হয়নে? শিকি আছোঁ অলপ, শিকাব পাৰিব হয়নে? আপোনালোকে কেনেকুৱা লাগিলে ক'ব দেই, হয়নে? অঁ আহিছোঁ, কেনেকুৱা লাগিছে? মজা লাগিছে, ভালকৈ কওক। আজি মামীহঁত আহিছে, পাৰ ধৰিবলৈ চাওকচোন কি কৰিছে, চকুটোতে যেতিয়া খুট মাৰি দিব, মাকেইটা
ม่วันนี้ติปามัยรูปามัยดีสุดเฮ้ยเดี๋ยวแกขึ้นไปเที่ยวกันต่างกันไปก่อนเดี๋ยวนี่เอาเฮ้ยเดี๋ยวนี่เดี๋ยวขานุ่งขานุ่งก็ขานุ่งก็ทุลีพัลลูฮิเจอพนักงานก็แค่เด็กข้าศึกเลยลูกน้องด้านนี้ขอเลยอาหิสิลูอารุยัตเตที่อาทิตย์พัสซาตาขายมิเลจูอารุยฮอลลูมันเองอาทิตย์พมันเองที่ที่ดอสตาบจิเลอารุยไปเลยกีฬาเด็กที่สนิทเขลียสเซอร์ปุระมัวกับมันสายสุยฮัตก์ปิสพัลเลปิสพัลคนปุริเบตุวิดูดูเฮกาลูกเกสซาโบสายที่ก็อารุยพัลเลจามามีคุณจามพนักงานก็เด็กข้าตุวิดูดูสายที่ก็กอมบับโบที่อามีเฮียอุลัยจัมบุลีกอสุลุเซที่อามีกุลเลฮิสุกดีอะคุอามีที่อาบีอาขับไปสุ finally ขันบีอาขับเลยอาฮิสุอารุกอดอาฮิสุมันเลยใส่ถ้าเขาคิดจะดูกันป่าวรัสตาบุลวานะลูกลูกทองแล้วแบบนี้มันบีอาขับเลยเฮ้ยเพื่อนเบียร์ใส่ใส่ได้ใช่พลอนตัวหัวบุบหัวเนี่ยเนี่ยเฮ้ยใส่ทำไมจะไปลังงี้কি জানে মানে লাগি না এখন বিয়া মানে বলে ঘুরে হবো পায় তুমি তো নমস্কার নমস্কার তুমি এটা নিয়া মানগা না আমার পতি দেব আমি অবশ্যই রে বিয়া ঘর আহি পালোহি আসলে এই সাইড হবো গপা মতে আমার আর যাব আমরা তাহলে পাই Hello. Quadrumain theater. Quadrumain theater.
দিনৰ কথা মানে স্মৃতি হৰি হৰি হৈ আছে এফালে বিয়া ঘৰ আৰু এতিয়া বিয়া খাই মেলি বতৰ এয়া এতিয়া যাওঁগে এফালে আমাৰ বাইদেউসকল এতিয়া গৈ থাকো বিয়া খাই মেলি আহিলোঁ এতিয়া আৰু ঘৰলৈ এইফালে এয়া এজনী হৈছে ৰুম মাহী মা বৰ্তা ছোৱালী হয় মাহী আৰু এতিয়া সোমাইছোঁ আমি মাহী ঘৰ আৰু এইফালে এয়াও হৈছে মাহী মানে আমি এতিয়া ফুৰিছোঁ হয় নাই পূৰা আৰু এইফালে আমাৰ পোৱালীকেইটা মানে আজি পূৰা মাহী ঘৰ মানে একদম হেৰি কৰা ভিজিট কৰা হৈছে পূৰা মাহীবিলাকৰ ইয়াত গৈছে যিমান মাহী আছে মানে চবৰ ঘৰতে পূৰা আমি ভিজিট কৰি ফুৰিছোঁ এতিয়া মানে বহুত দমত এতিয়া আপোনালোকে ভিডিঅ' চাই থাকক শেষলৈকে তোক আজি কেলি ফুৰিছ গম পাৱ নাই তই আমাৰ ঘৰলৈ যে যাবলৈ যে নাই পোৱা যে সেইটো কাৰণে তোক এইটো ফুৰাই দিছোঁ এতিয়া গম পালি আৰু এইফালে এতিয়া আমি আহিলোঁ এইফালে এজনী ভনমাহী আৰু এইফালে ছোৱালী মা বৰ্তাৰ ছোৱালী তেওঁলোকৰ ঘৰলৈ আহিলোঁ মানে আহিম আহিমকৈ সময় মিলাবই নোৱাৰোঁ এতিয়া আহিছিলোঁ যিহেতু দুদিন থকাকৈ ভাবিলোঁ ফুৰি যাওঁ ভালকৈ দেখুৱাই দে আকৌ কি আৰু বেয়া দুইটা দেখুৱা দুইটা ফুৰি মেলি আহিলোঁগৈ আৰু মানে তিনিদিনৰ মূৰত এতিয়া ঘৰলৈ আহিছোঁ এবাৰ বেয়াও লাগিছে বাৰু আৰু ছোৱালীজনীও বহুত আশা কৰি আছিলে সেইকাৰণে মানে দুদিন তিনিদিন থাকিবলৈ বুলি গ'লোঁ আৰু এতিয়া ঘৰ আহি আছোঁ ভাবিলোঁ ভিডিঅ'টো সামৰি দিওঁ ইমানতে কেনে পালে চাই জনাব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ'তে আকৌ লগ পাম আজিলৈ বাই বাই